নমস্কাৰ সকলোকে সাফল্যৰ অন্য এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনাইছো। প্ৰথমতে সকলোকে মই কাতি বিহু আৰু দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলো। আশা কৰোঁ তোমালোকৰ জীৱনটো যাতে দীপাৱলীৰ পোহৰে একেবাৰে উজ্বলাই তোলক। আজিৰ আমি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাষ্ট ক্লাছত যোনটো প্ৰেক্টিছ MCQ দিছিলোঁ তাৰ এবাৰ এনসাৰটো চাই লওঁ। প্ৰশ্নটোত সোধা হৈছিলে যে পাইকন ৰিজাৰ্ভ ফৰেষ্টখন ক'ত অৱস্থিত হয় অসমৰ? কোনখন ডিষ্ট্ৰিক্ট হ'ব ইয়াতে? অপশ্যন বিটো ইয়াতে কাৰেক্ট হ'ব, গোৱালপাৰা ডিষ্ট্ৰিক্টত অৱস্থিত হয়। আজি আমি প্ৰথম প্ৰশ্নটোলৈ আহোঁ। প্ৰথম প্ৰশ্নটোত সুধি আছে ৱেলফেয়াৰ প্লেন ফৰ 3 ট্ৰাইবছ যোনটো ৰিচেণ্টলি লঞ্চ কৰা হৈছে বাই দ্য আছাম গভৰ্ণমেণ্ট। প্ৰথম ষ্টেটমেণ্টটো দিয়া আছে দ্য প্লেন ইণ্টিগ্ৰেটছ বেনিফিট এক্ৰছ ছেক্টৰ্ছ লাইক এডুকেশ্যন, হেল্থ, এমপ্লয়মেণ্ট, লিগেল ৰাইটছ এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন। ছেকেণ্ডত সুধিছে ইট ইনক্লুডছ দ্য এষ্টাব্লিছমেণ্ট অফ 100 নিউ হাই স্কুল ইন টি গাৰ্ডেন এৰিয়াজ ফ্ৰম জানুৱাৰী 2026. Under the plan, 5% reservation in government job has been provided for children of tea garden workers. ইয়াতে 5% কথা কৈছে আৰু এটো জানুৱাৰী 2026 কথা কৈছে। এতিয়া আমি এনসাৰটো কৰাৰ আগতে অলপমান এই প্ল্যানটোৰ বিষয়ে চাই লওঁ। কিহৰ কাৰণে নিউজত আছিলে? কাৰণ ৰিসেন্টলি অসম গভৰ্ণমেণ্টে এটো লঞ্চ কৰিছে। কি লঞ্চ কৰিছে? এটা কম্প্ৰিহেনসিভ ৱেলফেয়াৰ প্ল্যান। কাৰ কাৰণে? টি ট্ৰাইব সকলৰ কাৰণে। মেইন ইয়াৰ এইমটো কি হৈছে যাতে তেওঁলোকৰ যোনটো সোশিও ইকোনমিক কন্ডিশন হয় সেটো যাতে আপলিফ্ট কৰিব পাৰে আৰু তাৰ লগতে তেওঁলোকৰ যোনটো কালচাৰেল আইডেন্টিটি হয়, যোনটো কালচাৰেল হেৰিটেজ হয় সেটোকো যাতে প্ৰিজাৰ্ভ কৰিব পাৰে। আৰু কেনেকৈ কৰিব? থ্ৰু মাল্টি সেক্টৰেল ইনিচিয়েটিভ। আমি যদি অবজেক্টিভ চাবলৈ যাওঁ, অবজেক্টিভটো কি হৈছে? এনশিওৰ ইনক্লুসিভ ডেভেলপমেন্ট অফ টি ট্ৰাইব কমিউনিটি বাই ইম্প্ৰুভিং access to education, healthcare, employment, legal rights and cultural preservation. গোটেইকেইটা পইণ্ট তোমালোকে মনত ৰাখিবা। কোনকেইটা সেক্টৰত? এডুকেশ্যন, হেল্থকেয়াৰ, এমপ্লয়মেণ্ট, লিগেল ৰাইটছ এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন। এতিয়া আমি কি ফিচাৰ্ছখিনি চাই লওঁ। প্ৰথমতে যদি আমি চাওঁ এডুকেশ্যন ৰিলেটেড কি আছে, তেনেহ'লে ইয়াতে 100 নিউ হাই স্কুলৰ কথা কোৱা হৈছে যিটো এষ্টাব্লিছ কৰা হ'ব। ক'ত কৰা হ'ব? টি গাৰ্ডেন এৰিয়াসমূহত কৰা হ'ব। কেতিয়াৰ পৰা? ফ্ৰম জানুৱাৰী 2026। ইয়াৰ মেইন ফ'কাছটো কি থাকিব? যাতে যোনটো লিটাৰেচি হয় আৰু হায়াৰ এডুকেশ্যনটো যাতে ইম্প্ৰুভ কৰিব পাৰে। তাৰ লগতে ছেকেণ্ডটো হৈ গ'ল হেল্থত কি আছে? 80 নিউ এম্বুলেন্স লঞ্চ কৰা হ'ব যাতে যোনটো হেল্থকেয়াৰ এক্সেছ হয় সেইটো যাতে ইম্প্ৰুভ কৰিব পাৰে, এনহেন্স কৰিব পাৰে টি গাৰ্ডেন এৰিয়াসমূহত। আৰু তাৰ লগতে মেটাৰ্নেল হেল্থ, নিউট্ৰিশ্যন আৰু তাৰ লগতে ডিজিজ প্ৰিভেনশ্যনৰ ক্ষেত্ৰতো ফ'কাছ কৰা হ'ব। থাৰ্ডটো হৈ গ'ল এমপ্লয়মেণ্ট এণ্ড ৰিজাৰ্ভেশ্যন। ইয়াতে 3% ৰিজাৰ্ভেশ্যন ৰখা হ'ব গ্ৰেড 3 আৰু গ্ৰেড 4 গভৰ্ণমেণ্ট জবৰ কাৰণে। কাৰ কাৰণে হ'ব এইটো? যোনখিনি টি গাৰ্ডেন চিলড্ৰেন হয় তেওঁলোকৰ কাৰণে ৰখা হ'ব। স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰেনাৰশ্বিপ ছাপোৰ্ট আণ্ডাৰ দ্য ষ্টেট ৱেলফেয়াৰ স্কিম। লিগেল ৰাইটৰ ক্ষেত্ৰত কি দিয়া আছে? লিগেল ৰিকগনিশ্যন অফ টি গাৰ্ডেন ৱৰ্কাৰ্ছ এজ লেণ্ড অ'নাৰ্ছ টু এনশিওৰ অ'নাৰশ্বিপ ৰাইট এণ্ড ডিগনিটি। তাৰ লগতে আমি যদি কালচাৰেল প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত চাবলৈ যাওঁ তেনেহ'লে তেওঁলোকৰ যোনখিনি ট্ৰেডিশ্যনেল আৰ্ট ফৰ্ম থাকে আৰু তাৰ লগতে আৰ্টিফেক্টছ থাকে যেনেকৈ ঢেঁকী হৈ গ'ল, বাগুৰুম্বা হৈ গ'ল, ঝুমুৰ হৈ গ'ল, সেইখিনি যাতে ষ্টেট আৰু নেশ্যনেল প্লেটফৰ্মত প্ৰমোট কৰিব পাৰে সেইটো তাৰ মেইন ফ'কাছ হ'ব। তাৰ লগতে চেলিব্ৰেশ্যন অফ ইণ্ডিজিনিয়াছ হেৰিটেজ আণ্ডাৰ জনজাতীয় গৌৰৱ বৰ্ষ ইনিচিয়েটিভ, যাৰ এইটোৰ বিষয়ে আমি আগৰ ভিডিঅ'ত অলৰেডি ডিছকাছ কৰিছোঁ। তাৰ লগতে আমি যদি ইয়াৰ এক্সপেক্টেড ইম্পেক্টৰ কথা চাবলৈ যাওঁ, এই যে যোনটো প্লেন কৰা হৈছে প্লেনটোৰ পৰা কি কি আচলতে সুবিধা লাভ কৰিব বা কি কি ইম্প্ৰুভমেণ্ট হ'ব তাৰ কথা যদি আমি চাবলৈ যাওঁ তেনেহ'লে কি বুলি কৈছে? এমপ্লয়মেণ্ট অভাৰ 10 লাখ টি গাৰ্ডেন ৱৰ্কাৰ্ছ এণ্ড দেয়াৰ ফেমিলি। তাৰ লগতে ছ'চিয়েল জাষ্টিছ, ইনক্লুজন আৰু কালচাৰেল আইডেণ্টিটিটো কি হ'ব? ষ্ট্ৰেংথেন হ'ব। তোমালোকে আৰু দুটা যদি মেইনছত তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন লিখি আছা তাতে তোমালোকে এড কৰিব পাৰিবা। যিহেতু হেল্থ কেয়াৰ, এডুকেশ্যন, এমপ্লয়মেণ্টৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে তেনেহ'লে ডেফিনেটলি তেওঁলোকৰ অভাৰঅল ছ'চিঅ' ইকনমিক কণ্ডিশ্যনটো ইম্প্ৰুভ হ'ব। এতিয়া আহোঁ প্ৰথমতে ইয়াৰ এনসাৰটো চাই লওঁ। ইয়াতে চোৱা 5% দিয়া আছিলে, এইটো 5% নহয়, এইটো কিমান হ'ব? এইটো 3% হ'ব। সেইটো কাৰণে কাৰেক্ট এনসাৰ কোনটো হৈ যাব? কাৰেক্ট এনসাৰ হৈ যাব অপশ্যন এ, 1 and 2 অনলি। এতিয়া আহোঁ আমাৰ 2 নম্বৰ প্ৰশ্নটোলৈ। কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য সত্ৰ প্ৰিভেনশ্যন এণ্ড ডেভেলপমেণ্ট কমিশ্যন বিল 2025। ফাৰ্ষ্ট ষ্টেটমেণ্টটো দিয়া আছে দ্য বিল এইমছ টু প্ৰটেক্ট সত্ৰলেণ্ড ফ্ৰম encroachment and uphold the legacy of Assamese Vaishnavism. Second to দিয়া আছে the proposed commission will be headed by a retired high court judge. এতিয়া চোৱা এই যোনখন বিল হয় বিলখন ৰিসেন্টলি আসাম কেবিনেটে এপ্ৰুভ কৰিছে।
ঠিক আছে, সেইটো কাৰণে নিউজত আছিলে আচলতে। আমি যদি চাবলৈ যাওঁ তেনেহ'লে বিশেষকৈ সত্ৰসমূহৰ ওপৰত এই বিলখন লৈ অহা হৈছে, আৰু আমি আগৰ ক্লাছত বহুতবাৰ আচলতে সত্ৰৰ বিষয়ে ভালদৰে চাইছোঁ। ইয়াতেও মই অলপমান ডিটেইলছ দি দিছোঁ। আমি চাগে সকলোৱে জানো, আমি যদি কওঁ যে সত্ৰসমূহৰ যদি আমি সৃষ্টিকৰ্তাৰ কথা ক'বলৈ যাওঁ, আমি কাৰ নাম ল'ব লাগিব? শ্ৰীমন্ত শংকৰদেৱৰ। আৰু তাৰ লগতে তেখেতৰ এই যোন সৃষ্টিৰাজি আছিলে সেইখিনি আগবঢ়াই নিছিলে কোনে? তেওঁৰ প্ৰিয় শিষ্য মাধৱদেৱে। আৰু এই সত্ৰসমূহে আচলতে এটা ডাঙৰ ৰোল প্লে কৰে কিহত? প্ৰপাগেটিং নিউ বৈষ্ণৱিজম, আছামিজ কালচাৰ এণ্ড ভক্তি ট্ৰেডিশ্যন। আৰু আমি যদি আজি চাওঁ তেনেহ'লে সত্ৰসমূহ আচলতে চাৰ্ভ এজ চেণ্টাৰ কিহৰ কাৰণে? স্পিৰিচুৱেল লাৰ্ণিঙৰ কাৰণে, মিউজিকৰ কাৰণে, যেনেকৈ বৰগীতসমূহ হৈ গ'ল। আমি যদি নৃত্যৰ কথা ক'বলৈ যাওঁ তেনেহ'লে সত্ৰীয়া নৃত্য হৈ গ'ল, আৰু তাৰ লগতে মেনুস্ক্ৰিপ্ট প্ৰিজাৰ্ভেশ্যন। এতিয়া চোৱা, এই যোনখন বিল হয়, বিলখনৰ অবজেক্টিভ কি হয়? প্ৰথম অবজেক্টিভটো হৈছে প্ৰিজাৰ্ভ এণ্ড ডেভেলপ দ্য চেক্ৰেড বৈষ্ণৱেট চাট্ৰাছ অফ আছাম, যাতে সত্ৰসমূহক আমি প্ৰিজাৰ্ভ কৰিব পাৰোঁ, আৰু তাৰ লগতে যাতে সেই সত্ৰসমূহক আমি ডেভেলপ কৰিব পাৰোঁ। তাৰ লগতে যোনখিনি সত্ৰৰ লেণ্ড থাকে সেইখিনি যাতে আমি প্ৰটেক্ট কৰিব পাৰোঁ। ক'ৰ পৰা? এনক্ৰ'চমেণ্ট আৰু ইলিগেল অকুপেশ্যনৰ পৰা। তাৰ লগতে ইকনমিক আৰু ৰিলিজিয়াছ যোনখিনি ৰাইট হয় সত্ৰসমূহৰ, সেইখিনিকো যাতে আমি ছেভ কৰিব পাৰোঁ, আৰু লগতে এনচিয়ৰ ট্ৰেন্সপেৰেণ্ট এণ্ড একাউণ্টেবল মেনেজমেণ্ট অফ দেয়াৰ এছেট এণ্ড ইনষ্টিটিউশ্যন। কি প্ৰভিজনখিনি চাই লোৱা। প্ৰথমটো হৈ গ'ল কনষ্টিটিউশ্যন অফ সত্ৰ প্ৰিজাৰ্ভেশ্যন এণ্ড ডেভেলপমেণ্ট কমিশ্যন। এইটো এটা ষ্টেটুটৰী বডি হয় টু মনিটৰ, প্ৰিজাৰ্ভ এণ্ড ডেভেলপ সত্ৰ। তাৰ লগতে এম্পাৱাৰ কৰা হ'ব কিহৰ কাৰণে? যাতে ডিস্পিউটসমূহ ৰিজল্ভ কৰিব পাৰে, প্ৰপাৰ্টিক প্ৰটেক্ট কৰিব পাৰে, আৰু তাৰ লগতে এডভাইচ যাতে দিব পাৰে কাক? গভৰ্ণমেণ্টক অন ৰিলেটেড ইছ্যুজ। তাৰ লগতে আমি যদি চাওঁ লিডাৰশ্বিপ আৰু ষ্ট্ৰাকচাৰৰ কথা, তেনেহ'লে এই কমিশ্যনখন কোনে হেড কৰিব? এই ৰিটায়াৰ্ড হাইকোৰ্ট জাজ, যাতে যোনটো লিগেল এক্সপাৰ্টিজ হয় সেইটো এনচিয়ৰ হয়, আৰু তাৰ লগতে নিউট্ৰেলিটি আৰু ফেয়াৰ গভৰ্নেন্স প্ৰমোট হয়। তাৰপিছত যদি আমি চাবলৈ যাওঁ হেৰিটেজ আৰু কালচাৰেল টুৰিজমৰ কথা, তেনেহ'লে Satra based heritage tourism ইয়াতে প্ৰমোট কৰাৰ কথা কোৱা হৈছে, আৰু তাৰ লগতে সাষ্টেইনেবল কমিউনিটি লেড টুৰিজমত ফ'কাছ কৰা হৈছে, যাতে লোকেল যোনখিনি আৰ্টিচানছ থাকে সেইখিনিক যাতে প্ৰটেক্ট কৰিব পাৰে। তাৰ লগতে ডিস্পিউট ৰিজলিউশ্যন আৰু একাউণ্টেবিলিটি এটা মেকানিজমো থাকিব। লিগেল ফ্ৰেমৱৰ্ক এটা প্ৰভাইড কৰা হ'ব, যাতে লেণ্ড ৰিলেটেড ডিস্পিউট আৰু লগতে এনক্ৰ'চমেণ্ট ৰিলেটেড ইছ্যুত যাতে এটা লিগেল ফ্ৰেমৱৰ্ক প্ৰভাইড কৰিব পাৰে তাৰ কাৰণে। আৰু তাৰ লগতে ইন্ট্ৰডাকশ্যন অফ ট্ৰেন্সপাৰেণ্ট ফাইনেন্সিয়েল মেনেজমেণ্ট ছিষ্টেম। এইখিনি হৈ গ'ল তাৰ মেইন অবজেক্টিভ। আমি যদি এনচাৰটো চাবলৈ যাওঁ তেনেহ'লে ইয়াতে দুটা ষ্টেটমেণ্টে কাৰেক্ট হ'ব, বোথ 1 and 2। এতিয়া আহোঁ আমাৰ 3 নম্বৰ প্ৰশ্নটোলৈ। 3 নম্বৰ প্ৰশ্নটোত সুধি আছে, কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য ষ্টেট মাইনিং ইণ্ডেক্স ৰিলিজ বাই মিনিষ্ট্ৰী অফ মাইন্স গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। ৰিচেণ্টলি এইটো ইণ্ডেক্স লঞ্চ কৰা হৈছে। প্ৰথম ষ্টেটমেণ্টত কোৱা আছে, আছাম হেজ ছিকিউৰ্ড 3rd rank in category B, which includes state with moderate mining activity and potential। তাৰ লগতে এই যোনটো ইণ্ডেক্স হয়, এই ইণ্ডেক্সটো কিহৰ ওপৰত বেছ হয় বুলি কৈছে? পেৰামিটাৰ কি বুলি কৈছে? অপাৰেশ্যনেল এফিচিয়েঞ্চি, তাৰপিছত এক্সপ্লৰেশ্যন থ্ৰাষ্টৰ কথা কৈছে, এণ্ড এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটি। থাৰ্ডটোত কোৱা হৈছে মধ্যপ্ৰদেশ, ছত্তীশগড় এণ্ড আছাম আৰ টপ 3 পাৰফৰ্মেঞ্চ ইন কেটেগৰী এ অফ দ্য ইণ্ডেক্স। এতিয়া আমি ইণ্ডেক্সটোৰ কথা অলপমান ভালদৰে চাই লওঁ। কিহৰ কাৰণে নিউজত আছিলে? যিহেতু অসমে 3rd পজিশ্যন ছিকিউৰ কৰিছে কেটেগৰী বি। কেটেগৰী বি মানে আমি তাৰ আগতে চালোঁ ন কোনটো কেটেগৰী হয়। তাৰ লগতে কোনে ৰিলিজ কৰে? মিনিষ্ট্ৰী অফ মাইন্স। এইটো মনত ৰাখিবা কোনে ৰিলিজ কৰে। তাৰ লগতে আমি যদি ষ্টেট মাইনিং ইণ্ডেক্সৰ কথা চাবলৈ যাওঁ তেনেহ'লে ডেভেলপ কৰিছে মিনিষ্ট্ৰী অফ মাইন্সে কিহৰ কাৰণে? টু ইভেলুৱেট মিনাৰেল এনভাইৰনমেণ্ট, মাইনিং গভৰ্নেন্স এণ্ড ছাষ্টেইনেবিলিটি এক্ৰছ Indian state, aims to encourage transparency, efficiency and reforms in the mining sector। এতিয়া আমি অলপমান চাই লওঁ যে কোনে কোনটো পজিশ্যন ছিকিউৰ কৰিবলৈ সক্ষম হৈছে। ইয়াতে কেটেগৰীবিলাক দিয়া আছে, বেলেগ বেলেগ কেটেগৰীত আচলতে এই ইণ্ডেক্সটো দিয়া হয়। আমি যদি প্ৰথম কেটেগৰী চাবলৈ যাওঁ, কেটেগৰী এ, কেটেগৰী এত কোনবিলাক ষ্টেট ৰখা হয়? ষ্টেট উইথ হাই মাইনিং পটেঞ্চিয়েল এণ্ড এক্টিভিটি। ইয়াতে যদি আমি চাবলৈ যাওঁ তেনেহ'লে টপ কৰিছে কোনে? মধ্যপ্ৰদেশ, ৰাজস্থান, আৰু থাৰ্ডত আছে গুজৰাট। এতিয়া চোৱা ইয়াতে অসম নাই। এটা ষ্টেটমেণ্টত অসমৰ কথা কোৱা হৈছিলে, সেইটো কাৰণে এই ষ্টেটমেণ্টটো ৰং হৈ যাব। বি যোনটো কেটেগৰী হয়, বি কেটেগৰীত সেইবিলাক ষ্টেট ৰখা হৈছে যোনবিলাক য'ত মডাৰেট মাইনিং এক্টিভিটি আৰু পটেঞ্চিয়েল দেখিবলৈ পোৱা যায়। ইয়াতে ফাৰ্ষ্ট ৰেংকত আছে উত্তৰ প্ৰদেশ, ছেকেণ্ডত আছে ছত্তীশগড়, আৰু থাৰ্ডত আছে আছাম। চি কেটেগৰীটোত
কোনবিলাক ষ্টেট ৰখা হৈছে উইথ লিমিটেড ৰিচোৰ্চেছ এণ্ড মাইনিং পটেঞ্চিয়েল ইয়াতে প্ৰথম ৰেংকত আছে পঞ্জাৱ ছেকেণ্ডত আছে উত্তৰাখণ্ড আৰু থাৰ্ডত আছে ত্ৰিপুৰা তাৰ লগতে আমি যদি ইয়াতে ইভলিউশ্যন পেৰামিটাৰ চাবলৈ যাওঁ তেনেহ'লে প্ৰথমটো কি হৈ যায় অপাৰেশ্যনেল এফিচিয়েঞ্চি অফ মাইনিং ডিপাৰ্টমেণ্ট ছেকেণ্ডটো হৈ গৈছে এক্সপ্লৰেশ্যন থ্ৰ'জ এণ্ড আৰ্লি মাইনিং ষ্টাৰ্টআপছ থাৰ্ডটো হ'ব এনভাইৰনমেণ্টেল এণ্ড ছাষ্টেইনেবিলিটি প্ৰেক্টিছ ইজ অফ ডুইং বিজনেছ এণ্ড ৰেগুলাৰিটি ট্ৰেন্সপাৰেঞ্চি এডপশ্যন অফ ই গভৰ্নেন্স টুলছ ইন লাইচেঞ্চিং মনিটৰিং এই যোনবিলাক পেৰামিটাৰ ইয়াতে দিয়া আছে এই পেৰামিটাৰখিনি কনচিডাৰ কৰা হয় যেতিয়া ইণ্ডেক্সটো প্ৰভাইড কৰে এতিয়া ইয়াতে আমি যদি চাবলৈ যাওঁ তেনেহ'লে অপশ্যন 1 and 2 টো কাৰেক্ট হৈ যাব 3 টো ৰং হ'ব যিহেতু এইটো কেটেগৰী 8 নাই কেটেগৰী বিতহে আছে আমাৰ অসমখন সেইটো কাৰণে ইয়াত অপশ্যন এ টো কাৰেক্ট হৈ যাব 1 and 2 অনলি এতিয়া আহোঁ আমি 4 নম্বৰ প্ৰশ্নটোলৈ কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং আৰ জি বৰুৱা তোমালোকে মোক কমেণ্ট বক্সত কোৱা যে আৰ জি বৰুৱা ফুল ফৰ্মটো কি হয় মই চাগে ইয়াতে দিছোঁৱেই হ'লেও তোমালোকে মোক জনোৱা যে আৰ জি বৰুৱা বুলি আমি কাক কওঁ হি ইজ পপুলাৰলি known as architect of modern Assam for his contribution to the state cultural and institutional development. He was the founder of Assam Tribune, one of the leading newspaper of Assam. এতিয়া চোৱা ইয়াতে দিয়াই আছে অলৰেডি ফুল ফৰ্মটো আৰ জি বৰুৱা মানে হৈছে ৰাধা গোবিন্দ বৰুৱা আমি যদি তেখেতক আমি বেছিকৈ তেখেতক কি বুলি জানো আৰ্কিটেক্ট অফ মডাৰ্ণ আসাম বুলি আচলতে জানো আৰু তেওঁ লাইফটো যদি আমি ডিফাইন কৰিবলৈ হয় তেনেহ'লে কি পইণ্ট আমি কওঁ ষ্ট্ৰং এথিক্স ডিচিপ্লিন আৰু তাৰ লগতে তেওঁৰ যোনটো ডেডিকেশ্যন হয় আচলতে অসমৰ উন্নতিৰ কাৰণে যোনটো ডেডিকেশ্যন হয় তাৰ কাৰণে আচলতে তেখেতক আমি জানো তাৰ লগতে আমি যদি কণ্ট্ৰিবিউশ্যনৰ কথা চাবলৈ যাওঁ কণ্ট্ৰিবিউশ্যন কি হয় আসাম ট্ৰিবিউনৰ তেওঁ ফাউণ্ডাৰ হয় ঠিক আছে যোনখন বৰ্তমান সময়ত যদি আমি চাবলৈ যাওঁ তেনেহ'লে ওৱান অফ দ্য মোষ্ট ৰেচপেক্টেড ইংলিছ নিউজপেপাৰ হয় নৰ্থ ইষ্ট ইণ্ডিয়াত আৰু তাৰ লগতে আমি যদি চাওঁ তেনেহ'লে তেখেতে এটা খুব ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিলে কিহত এষ্টাব্লিছিং ছেভাৰেল এডুকেশ্যনেল কালচাৰেল এণ্ড স্পৰ্টছ ইনষ্টিটিউশ্যন ডেট শ্বেপড মডাৰ্ণ আছামিজ ছ'চাইটি সেইটো কাৰণে আচলতে তেখেতক আৰ্কিটেক্ট অফ মডাৰ্ণ আছাম বুলি কোৱা হয় এতিয়া ইয়াতে কাৰেক্ট অপশ্যন কোনটো হৈ যাব কাৰেক্ট অপশ্যন দুটাই হ'ব বোথ 1 and 2 দুটাই শুদ্ধ হয় আচলতে তোমালোকে এইটো চি কৰি ল'বা হা চি হৈ যাব এইটো বোথ 1 and 2 আৰু কেতিয়া কৰিছিলে সেইটো মনত ৰাখি ল'বা ইয়াতে মই দি দিছোঁ 1939ত ইয়েৰটো মনত ৰাখিবা ইয়েৰটো ইম্পৰ্টেণ্ট হয় এতিয়া আহোঁ আমি 5 নম্বৰ প্ৰশ্নটোলৈ 5 নম্বৰ প্ৰশ্নটোত সুধি আছে কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য নিম কৰিডৰ ইন Assam. The Neem corridor is a 2.6 kilometer stretch in Numaligarh Golaghat district line with Neem sampling for environmental conservation. Second to dia the corridor aims to raise awareness among youth about environmental protection, biofuel, green energy and serve as green tribute to the Prime Minister. এতিয়া চোৱা এই যোনটো নিম কৰিডৰ হয় সেইটো গোলাঘাট ডিষ্ট্ৰিক্টত আচলতে ডেভেলপ কৰা হৈছে এটা 2.6 কিলোমিটাৰ ষ্ট্ৰেচ হয় লং ষ্ট্ৰেচ হয় গোলাঘাট ডিষ্ট্ৰিক্টত আৰু তাৰ লগতে আচলতে এই যোনটো কৰিডৰ হয় গোটেই কৰিডৰটোতে কি কৰা হ'ব নিম গছ ৰোপণ কৰা হ'ব আৰু তাৰ লগতে কিহৰ কাৰণে ডেভেলপ কৰা হৈছে এজ এ চিম্বল অফ এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যন এণ্ড গ্ৰীণ এনাৰ্জি প্ৰমোশ্যনৰ কাৰণে লিডাৰশ্বিপ কোনে লৈছে সেইটো মনত ৰাখিবা তোমালোকে প্ৰজেক্টটো কোনে ষ্টাৰ্ট কৰিছে খুমটাই MLA মৃণাল শইকীয়াই তাৰ লগতে ছাপোৰ্ট কৰিছে অসমৰ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছিগনিফিকেন্সটো কি হ'ল ছিগনিফিকেন্সটো হৈ গ'ল যে গ্ৰীণ ট্ৰিবিউট হিচাপে ছাৰ্ভ কৰিব টু দ্য প্ৰাইম মিনিষ্টাৰ তাৰ লগতে বায়'ফুৱেল ৰিনিউৱেবল এনাৰ্জি ছাষ্টেইনেবল এনভাইৰনমেণ্টেল প্ৰেক্টিছটোকো প্ৰমোট কৰিব আৰু তাৰ লগতে যাতে এটা এৱাৰনেছ ৰেইজ কৰিব পাৰে এমং ইউথ এবাউট এনভাইৰনমেণ্টেল প্ৰটেকশ্যন এণ্ড গ্ৰীণ এনাৰ্জি তাৰ লগতে আমি যদি এছ'চিয়েট ইভেণ্টৰ কথা আমি চাবলৈ যাওঁ তেনেহ'লে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আচলতে এই যোনটো কৰিডৰ হয় এই কৰিডৰটোৰ মাজেদিয়ে ট্ৰেভেল কৰিব ইনগ্ৰেট কৰিবৰ কাৰণে যোনটো এটা 5 crore বেম্বু বেছ যোনটো ইথানল প্লেণ্ট হয় সেইটোক লঞ্চ কৰিবৰ কাৰণে আৰু আমি ইয়াৰ কথা আগৰ যোনবিলাক ভিডিঅ' আছে তাতে আমি অলৰেডি চাইছোঁ তাৰ লগতে ইম্পেক্টৰ কথা যদি চাবলৈ যাওঁ ইম্পেক্ট কি হ'ব কম্বাইন ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট উইথ এনভাইৰনমেণ্টেল ছাষ্টেইনেবিলিটি আৰু তাৰ লগতে এনকাৰেজ কৰা হ'ব কমিউনিটি এংগেজমেণ্টক কিহত গ্ৰীণ ইনিচিয়েটিভ আৰু ৰিনিউৱেবল এনাৰ্জি প্ৰমোশ্যনত এইটোৱে হৈছে তাৰ ইম্পেক্ট
এতিয়া ইয়াতে কাৰেক্ট অপশ্যনটো কি হৈ যাব কাৰেক্ট অপশ্যনটো হৈ যাব both 1 and 2 অপশ্যন চিটো ইয়াতে কাৰেক্ট হৈ যাব এতিয়া আজিৰ ভিডিঅ'টোত আমি 5টা MCQ লৈছিলোঁ যিহেতু কাৰেণ্ট এফেয়াৰ্ছত আচলতে ৰিচেণ্টলি বহুত বেছি নিউজত নাছিলে যোনখিনি নিউজ আছে আমি সেইখিনিয়ে লৈছোঁ আৰু এটা প্ৰেক্টিছ MCQ ইয়াতে দিয়া আছে সোণবিলৰ কথা দিয়া আছে one of the largest freshwater lake in Assam is associated with which district of Assam ইয়াৰ এনসাৰটো তোমালোকে কমেন্ট বক্সত দিবা আৰু সকলোৱে যাতে দিৱালী খুব সেফলি সেলিব্ৰেট কৰা আৰু তাৰ লগতে আমি নেক্সট উইকতো লৈ আহিম তোমালোকৰ কাৰণে MCQ যেহেতু প্ৰিলিমছৰ কাৰণে বহুত মাহ বাকি নাই সকলো ভালে থাকা আমি আকৌ লগ পাম থ্যাংক ইউ